তো নমস্কাৰ, মই গোবিন্দ দাস জিডি ফিটনেছ আসাম চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আজি মই ৱৰ্কআউট কৰিম বাইচেপ ৱৰ্কআউটৰ এনেকুৱা এটা নতুন ইউনিক বাইচেপ ৱৰ্কআউট লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। তো চাই থাকিব ভিডিঅ'টো শেষলৈকে। ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ, লগতে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো চাই থাকিব ভিডিঅ'টো। সকলোৰে প্ৰিয় এক্সাৰচাইজ বাইচেপ। তো বাইচেপ সকলোৱে কৰে, জিমত ঘৰত সকলোৱে বাইচেপ ৱৰ্কআউট কৰে। যোনে ভাল পায়, যিয়ে বডি বিল্ডিং ভাল পায়, সি বাইচেপ ৱৰ্কআউট কৰে। তো বাইচেপৰ এনেকুৱা এটা ৱৰ্কআউট আপোনালোকৰ মাজত আনিছোঁ। তো চাই থাকিব। মই প্ৰথমে ইটা লৈছোঁ। এই ইটা লৈছোঁ। তো আপোনালোকে ভাবিব পাৰে ইটাৰে কেনেকৈ বডি বনায় বা বাইচেপ কেনেকৈ বনিব। তো সকলোৰে মনত এটা প্ৰশ্ন আহে। তো এটা দুটাই কমেণ্টো দিছে। তো দুই এজনে কৈছে ইটা দি কি হ'ব। তো চোৱা ভাই, এইটো ইটা আপুনি দেখিছে, মই দেখিছোঁ। তো এইটো দেখিছে নেকি, ইটা বুলি গম পাইছে নেকি? তো আপুনি ইটা দি ডাঙক, বাইচেপত আপুনি ডাম্বেল, তো পানী বাল্টিং ডাঙক। তো ইয়াত লোড আৰু প্ৰেছাৰ, ইয়াত টেনশ্যন যিমানে দিব সিমানেই বাইচেপ গ্ৰ'থ হ'ব। তো ইটা হওক, পানী বাল্টিং হওক, ডাম্বেল হওক, যি হওক, আপোনালোকে যিমান পাৰে টেনশ্যন দিয়ক। আপোনালোকে এইটো নহয় যে অকল ডাম্বেল মাৰিলেই হ'ব বা বাৰ মাৰিলেই বডি বনিব, সেইটো নহয়। এইটো বাইচেপত যিমান টেনশ্যন দিব সিমানেই হেৰি হ'ব। তো বাইচেপ যিকোনো ৱেটেদি আপুনি এক্সাৰচাইজ কৰিব পাৰে। তো বাইচেপ সকলোৱে এনেকৈ মাৰে, সেইটো চিষ্টেমতো মাৰে, এনেকৈও মাৰে, তো এনেকৈও মাৰে। তো আজি মই এইটো চিষ্টেম নহয়, মই আপোনালোকক দেখাইছোঁ। এইটো চাব, এইটো পূৰা এইটো এটা, এইটো ফাৰ্ষ্ট হোল্ড কৰি ল'ব। ছেকেণ্ড 1 2 3 4 5 6 7 সাতটাকৈ মাৰিব। তো ইয়াত সাতটা হ'ল, এইটো হ'ল। এগেইন 1 2 3 4 5 6 7 এইটো হ'ল। এগেইন এইটো হ'ল। এইটো চাব আপুনি, এইটো হোল্ড কৰি ৰাখক। এইখনতে আকৌ সাতটা মাৰক। 1 2 3 4 5 6 7 এইটো হ'ল। আকৌ এইখনতে সাতটা মাৰক। 1 2 3 4 5 6 7 তো এনেকৈ আপুনি তিনিটা মাৰিব। মই দুটা দেখাই দিছোঁ। সাতটা হোল্ড কৰি মাৰিব। আপোনালোকৰ যদি বাইচেপ গ্ৰ'থ নহয় মোক ক'ব, কমেণ্ট কৰি জনাব। আপোনাৰ এনেকুৱা পাম্প হ'ব। এইটো চাওক, মই দেখাবলৈ পাইছোঁ। তো ট্ৰাই কৰিব, তাৰপিছত মোক কমেণ্ট কৰিব। ইটাৰে বডি বনে নে নবনে তাৰপিছত ক'ব। তো গাইজ, আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে যদি কমেণ্ট কৰি জনাব। তো প্লিজ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। তো আজিলৈ ইমানেই। বাই বাই, জয় আসম, জয় হিন্দ। আকৌ এটা নতুন ভিডিঅ'ত লগ পাম। বাই।